আজির উদ্দেশ্য? জয় শ্রীরাম, নমস্কার। আজি হনুমান জয়ন্তী হিসাবে আমার ভগবান শ্রী বজরংবলী রাজীর জন্ম জয়ন্তী হিসাবে আজি আমি বিশ্ব হিন্দু পরিষদ বজরংদলে নলবাৰী জেলার পৰা এই আমি ধর্মীয় শোভাযাত্রা লগতে এই মহা হনুমানজির আমি তারমানে যে বিশাল রথযাত্রা আয়োজন করছো। ই বজরংদল আর বিশ্ব হিন্দু পরিষদ গোটাই নলবাৰী জেলার কার্যকর্তা জড়িত আছে আর এই এই আমার ধর্মীয় সংস্কৃতির এটা তারমানে আমার রথযাত্রা। এ আমার হিন্দুর সনাতন হিন্দু হিন্দু ধর্মের আমার তারমানে স্বাভিমানী রথযাত্রা। আর এই রথযাত্রার আজি গোটাই নলবাৰীবাসী রাইজে যে তারমানে আমাক সহযোগিতা করেছে তার কারণে আমি গোটাই নলবাৰীবাসী রাইজে নলবাৰীবাসী রাইজ বিশ্ব হিন্দু পরিষদ বজরংদল তরফের পর আমি ধন্যবাদ জ্ঞাপন করছো। জয় শ্রীরাম। নলবাৰীত আজি আজি হনুমান জয়ন্তী, সকলোৱে জানে আজি হনুমান জয়ন্তী। এই হনুমান জয়ন্তীৰ উপলক্ষে বিশ্ব হিন্দু পৰিষদ বজৰংদলৰ উদ্যোগত নলবাৰীত এক বিশাল ৰথযাত্ৰাৰ আয়োজন কৰিছে বিশ্ব হিন্দু পৰিষদ নলবাৰী জিলা সমিতিয়ে। কথা হ'ল কি, এটা ৰাম মহোৎসৱ চলি আছে, সমগ্ৰ ভাৰতত ৰাম মহোৎসৱ চলি আছে। তাৰে এটা অংশ স্বৰূপে প্ৰান্তীয় নিৰ্দেশ অনুযায়ী নলবাৰী জিলাতো বিশ্ব হিন্দু পৰিষদ বজৰংদলৰ তৰফৰ পৰা আজি প্ৰায় কেইবা শতাধিক বজৰংবলীৰ ভক্তই আজি জন্ম হনুমানৰ জন্ম জয়ন্তী উপলক্ষে এতিয়া ৰথযাত্ৰা আয়োজন কৰিছে। আৰু এই ৰথযাত্ৰাৰ যিসকল আমাৰ বজৰংগী ভায়ে অংশগ্ৰহণ কৰিছে আটাইখিনি তৰফৰ পৰা আপোনালোকক সমগ্ৰ সনাতনী হিন্দুসকললৈ আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ এই যাত্ৰাৰ উদ্দেশ্য এটাই, যি সমগ্ৰ বিশ্বত সনাতন সংস্কৃতি সনাতন ধৰ্মক নাশ কৰাৰ বাবে যি অশুভ শক্তিবিলাক গা কৰি উঠিছে, এই অশুভ শক্তিবিলাকক নাশ কৰিব লাগিব। যেনেকৈ হনুমানে লংকাত গৈ সমগ্ৰ লংকা দাহ কৰি দিছিল, ধ্বংস কৰি দিছিল, ঠিক সেনেদৰে আমাৰ যি বজৰংগী ভাইসকল আছে, বজৰংগী ভাইসকলেও এনেকৈ উঠি পৰি লাগিছে সমগ্ৰ বিশ্ব যে সনাতনী হিন্দু সম্প্ৰদায়ৰ মানুহখিনি আছে, এই মানুহখিনি যেন শান্তিত থাকিব পাৰে, এই সনাতন সংস্কৃতি যেন কোনো ধ্বংস কৰিব নোৱাৰে, যে অশুভ শক্তি এই শক্তিবিলাকক নাশ কৰাৰ বাবে বজৰংগৰ বিশ্ব হিন্দু পৰিষদে উঠি পৰি লাগিছে। তাৰ স্বৰূপে আজি এই যিটো ৰথযাত্ৰা, এই ৰথযাত্ৰাই আমি তেওঁলোকক সকীয়াই দিছোঁ অশুভ শক্তিবিলাকক। আপোনালোকে সমগ্ৰ বিশ্বত যি অশুভ শক্তি কাম কৰি আছে, যিবিলাক অশুভ শক্তিয়ে আমাৰ সনাতন সংস্কৃতি ধ্বংস কৰাৰ পৰিকল্পনা কৰি আছে, আটাইখিনি যেন আপোনালোকে সাৱধান হওক, যেন পৰৱৰ্তী সময়ত সনাতন সংস্কৃতিৰ ওপৰত আক্ৰমণ নকৰে। কিয়নো কেইদিনমান আগতে এই ৰথযাত্ৰা ৱেষ্ট বেংগলত আৰম্ভ হৈছিল, য'ত আমাৰ বহুসংখ্যক সনাতন সংস্কৃতিৰ ৰাম ভক্তৰ ওপৰত আক্ৰমণ কৰিছে। বিভিন্ন সময়ত এনেকুৱা কাৰ্যসূচী চলি আছে, আমি সকীয়াই দিব বিচাৰিছোঁ এই যে আমাৰ যি বজৰংগী ভাইসকল, এইসকলৰ যেন কোনো ধৰণৰ যে অশুভ শক্তিবিলাকে যেন আক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে সাৱধান কৰি দিছোঁ আমি বিশ্ব হিন্দু পৰিষদ নলবাৰী জিলা সমিতিৰ তৰফৰ পৰা।